প্ৰথম মহিলা মুখ্যমন্ত্ৰীগৰাকীৰ নাম কি আন টাইমৰ আহোম আৰু মোগলসকলৰ শেষ ৰন্ধখন কোন চনত হৈছিল ষলশ একাশী চনত অসমত প্ৰথম ধ্বংসাত্মক ভূমিকম্প কোন চনত হৈছিল উত্তৰ হ'ব আঠচল্লিছ চনত অসুযোগ আন্দোলন অসমত কোন চনত আৰম্ভ হৈছিল উত্তৰ হ'ব ঘ চনত গুৱাহাটী উচ্চতম ন্যায়ালয় কোন চনত স্থাপিত হৈছিল ঊনৈছশ আঠচল্লিছ চনত কোন চনত হোৱাই শিক্ষাৰ যুদ্ধ সংঘটিত হৈছিল সোতৰ হবশ ষোল্লশ এক এসত্তৰ চনত সমৰ প্ৰখ্যাত মন্দিৰ উমানন্দক কেতিয়া নিৰ্মাণ কৰা হৈছিলৰ হবগশ চৌৰান্নব্বৈ চনত পৃথিৱীৰ আটাইতকৈ পুৰণি তেল শোধনাগাৰ ডিপৈ তেল শোধনাগাৰ কেতিয়াৰ পৰা কাৰ্যক্ষম হয় উত্তৰ হব গ ঊনৈছশ এক চনৰ পৰা অসমৰ জলপথ প্ৰথম জাহাজ সেৱা আৰম্ভ হৈছিল হ'ব ঘৰশ আঠচল্লিছ চনত টেলিফোন আৰু টেলিগ্ৰাফ সেৱা অসমত প্ৰচলিত হৈছিল উত্তৰ বৰ্ষ ওঠৰশ ছয়ষষ্ঠি চনৰ পৰা অসমত ৰাষ্ট্ৰপতি শাসন প্ৰথমবাৰৰ বাবে কেতিয়া পৰা বলবৎ কৰা হৈছিল উত্তৰ বৰ্ষ ঊনৈছশ ঊনষাশী চনৰ পৰা অসম সাহিত্য সভাৰ প্ৰথম অধিৱেশন কেতিয়া অনুষ্ঠিত হৈছিল সোতৰ হব্ষ ঊনৈছশ সোতৰ চনত অসমত কোন চনৰ পৰা মাটি ম্যাদ্বীপ প্ৰথাৰ প্ৰচলন আৰম্ভ হৈছিলৰ শব্ষ সোতৰশ ছিয়াশী চনৰ পৰা জয়দৌল জয়সাগৰ পুখুৰী আৰু ৰংমহল কোনজন আহোম স্বৰ্গদেৱে নিৰ্মাণ কৰিছিল উত্তৰ হ'ব গড় স্বৰ্গদেউ ৰুদ্ৰসিংহ আহোমত ছয়শ বছৰৰো অধিক কাল ৰক্ত কৰা আহোমসকলৰ ৰাজধানী চহৰখনৰ নাম কি উত্তৰ হ'ব গ শিৱসাগৰ আহোমসকলৰ শেষ কীৰ্তিস্তম্ভটো গুৱাহাটীৰ গোৱাত উপস্থিত ও ওঠৰশ ঊনব্বৈ চনত অসমৰ কোনখন ঠাইত ভাৰতৰ ভিতৰত সৰ্বপ্ৰথম সাৰুৱা তেল আৱিষ্কাৰ হৈছিলগৈ অসমৰ কোনজন স্বৰ্গ তেওঁ ল'ৰা ৰজা বুলি জনা যা উত্তৰ সপক্ষ ৰত্নাথ সিংহ অসম মন্ত্ৰী পৰিষদৰ সদস্য পদ লাভ কৰা প্ৰথমগৰাকী মহিলা কোন আছিল উত্তৰ সপক্ষ শ্ৰীমতী পদ্ম কুমাৰী গোহাঁই স্বাধীনতাৰ পাছত বিধানসভাৰ প্ৰথম পদক্ষ কোন আছিল отраба гхо кусан